আচ্ছাম আলাইকুম গাইজ কি খবৰ আপোনালোকৰ আশা কৰিছ নিশ্চয় আপোনালোক ভালে আছে আজি হ'ল বিছ মাৰ্চ এতিয়া সময় হৈছে দুটা ৰাতি দুটা বাজিছে শুৱাই নাই সন্ধিয়াৰ পৰা কামতে লাগি আছিলোঁ আৰু আমাৰ ঘৰত যিহেতু প্লাষ্টাৰ কাম চলি আছে মিষ্টাৰ মানে দিনতে কাম দিনত কামত যায় ৰাতি কামখিনি কৰা হৈছে আমাৰ ভাৰতীয় দাদাটোৰ লগত মানে লগত একেলগে এতিয়া কামখিনি কৰা হ'ল আৰু প্লাষ্টাৰ কাম তাৰপিছত যিহেতু এতিয়া ৰমজান মাহ চলি আছে নুশুলোৱে আৰু একেবাৰে চেহেৰী খাই নামাজ পঢ়ি তাৰপিছত হ'ম বুলি ভাবিছোঁ এতিয়া মিষ্টাৰক ভাত বাৰি দিছোঁ চেহেৰী খাবৰ কাৰণে আহকচোন ভ্লগটো ইয়াৰ পৰা আৰম্ভ কৰিছোঁ আৰু কি কি কৰোঁ নকৰোঁ আপোনালোকক দেখাই থাকিম সকলোখিনি ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই চেষ্টা কৰিছোঁ আৰু বাৰাণ্ডাখন কৰা হৈ গ'ল দুটা একেলগে দুটা কৰিলে সেইকাৰণে বহুত দেৰি হৈ গ'ল আৰু বেটী এইফালে শুই আছে আৰু এয়া চাওকচোন সময় ঘড়ী কটা দেখিছে দুটা পাছ হৈছে এতিয়া আমাৰ চেহেৰী খাবৰ কাৰণে আমি বহিছোঁ মিষ্টাৰে খাই আছে এয়া ভাত খাবৰ কাৰণে এয়া হ'ল ধনিয়া চাটনি ৰাজমাহ আলধি গ্ৰেভি বেঙেনা ফ্ৰাই এফালে চয়াবিন আৰু ৰঙালাও গ্ৰেভি আৰু এইফালে হ'ল দাইল আৰু এয়া হ'ল মাছ ফ্ৰাই এতিয়া ভাত খাওঁ আৰু আপোনালোকে বাৰু চেহেৰীত কি কি ভাত খাই ভাল পায় কমেণ্ট কৰি জনাব দেই আমাৰ মিষ্টাৰ এখনে চব বাইডনেম লাগে অকণ অকণ চাটনিটো মেইন হয়নে সকলোকে মোৰ ফালৰ পৰা ৰমজান বহুত বহুত মোৰ বাৰক যিহেতু ইবাডৰ মা এইটো আৰু বহুত বেছি মানে চাপ পোৱা যায় আৰু মানে ভাল আৰু এইটো এই মাহটোত সকলোৱে নামাজ পঢ়িব কুৰাণ টেলাৰত কৰিব বৰকটৰ মাহ যিহেতুকে আৰু বহুত বেছি বেছি আইটেম লৈ ভাতকেইটা খালে বা ইফতাৰ কৰিলে ভালো লাগে আৰু হয়নে বাঢ়ি ল'লোঁ খাবৰ কাৰণে আৰু যিহেতু ঘৰৰ কাম কৰি আছোঁ তলতে আমি মানে ভাত খাবৰ কাৰণে পাতি পাৰি লৈছোঁ পাতি পাৰি আমি একেলগে ভাত খাওঁ আৰু চবেই এতিয়া তলত বহি ডাইনিঙত নবহোঁ ডাইনিঙত বহিবৰ কাৰণে সুবিধাও নাই গোটেই বস্তুবোৰ খেলি মেলি হৈ আছে সেইকাৰণে তলতে পাৰি লৈছোঁ আপোনালোকে নাভাবিব আকৌ তলত বহি কিয় ভাতৰ থালি মই ৰেডি কৰি লৈছোঁ খাবৰ কাৰণে এতিয়া খাওঁ আৰু তাই মই ভাত পানী খাই উঠিলোঁ এতিয়া ৰ ৰোজা ৰখা নিয়তটো বান্ধিব লাগে ৰোজা ৰখা মানে যেতিয়া আজান দিব আৰু তেতিয়া নিয়দটো কৰি লৈ পেলাই ৰোজাটো ৰাখিব লাগিব নিয়তটো হৈছে নাৱাই টুৱান আটোপ মা গাদামিন চাৰি ৰমজান মবাৰকে ফাৰ্টুল লাকা ইয়া আল্লাহু ফাটাল মিনি ইনকা আন্তঃ স্বামী উল আলিম এতিয়া আজান দিব নামাজ পঢ়িম পঢ়িম আলিলৈহে সোমাৰোঁ তাৰপিছত আপোনালোকক একদম ৰাতিপুৱা দি লাইছ আকৌ আপোনালোকক ৰাতিপুৱা লগ পোৱাইছোঁ এতিয়া সময় হৈছে চাৰে পাঁচটা চাৰে পাঁচটাত উঠিছোঁ আৰু এতিয়া প্ৰথমে কুকুৰাখিনি খুলি দিছোঁ আহ আহ কুকুৰা খোলা কুকুৰাক কেনেকৈ চাউল দিওঁ আৰু কুকুৰাকেইটাক চাউল দি লৈছোঁ প্ৰথমে আৰু এতিয়া গোটেই বাৰীখন চাফা কৰা হ'ল কালি ধুনীয়াকৈ দেখিছেনে মুকলি মুকলি লাগিছেনে নাই জনাব দেই আৰু এতিয়া কোনো উঠাই নাই মই প্ৰথম সুধিছোঁ আৰু আমাৰ ঘৰত আৰু চৰাইবোৰে খুব চিঞৰি আছে ৰাতিপুৱা আৰু এইফালে গৰু গোহালিৰ পৰা গৰুকেইটা খুলি দিওঁ আঙৰত আপোনালোকৰ ভিডিঅ'ত দেখাইছিলোঁ গৰু আমাৰ কিমানখিনি আছিলে মই নগাঁৱত থাকোঁতে মানে চাৰিটা গৰু বাঘে খালে দেখিছেনে এতিয়া মাত্ৰ চাৰিটা গৰুহে আছে মাত্ৰ চাৰিটা গৰু আছে আৰু এতিয়া মই চোতালখিনি খাৰি লওঁ আৰু আগফাল পাঁচফাল ফাগুণ মাহ যিহেতুকে বতাহ দিলে গোটেই বাঁহৰ পাত একদম চোতালত ভৰি যায় আৰু এইফালে মানে ৰবাব টেঙা এজোপা আছে ৰবাব টেঙা জোপা ফুল ফুলিছে একদম এনি টাইম মানে ফুলবোৰ কেকুটোৱে শৰাই থাকে সেইকাৰণে গোহালি গোবৰ চোতাল সাৰি পিচি আপোনালোকক লগ পাইছোঁ আপোনালোকক যে ভিডিঅ'ত দেখাইছিলোঁ হালধি উঠোৱা বুলি এইখিনি হালধি ধুনীয়াকৈ সিজাই লৈ দুফাল দুফালকৈ ৰ'দত দিছোঁ দেখোন বহুত শুকাই গৈছে এনেকৈয়ে আমি সেই হালধি সিজাই পেলাই শুকুৱাই মিলত মানে গুড়ি কৰোঁ আৰু আপোনালোকে এইদৰে কৰেনে কমেণ্ট কৰি জনাব দেই এয়া দেখিছে ইয়াৰ বাকলিবোৰ মানে যেতিয়া শুকাব বস্তাত দি মানে খুব শুবাব লাগে তেতিয়া মানে বাকলিটো উৰি উৰি পেলাই গুচি যায় আৰু তেতিয়া বহুত ধুনীয়া চাফা হৈ যায় এতিয়া বহুতখিনি শুকালেই যেতিয়া সিজাইছিলোঁ তেতিয়া ভিডিঅ' কৰা নগ'লে চোতাল সৰা হৈ গ'ল এইফালে দেখিছে আমাৰ কালুগা ফিল্ডত খুব কুঁৱলী পৰি আছে যে ৰাতিপুৱা সময়ত ল'ৰা ছোৱালীবোৰ ইয়াত খেলিব আহে খেলিব মানে কি দৌৰে ব্যায়াম কৰে ভাগে ভাগে মানে চবেই ইয়াতে আহে আৰু যিহেতু এতিয়া ট্ৰেইনিং হ'বলৈ গৈ আছে পুলিচ এনেকৈ ফৰেষ্ট বিভাগৰ সেইকাৰণে ডাঙৰ ডাঙৰ ল'ৰাবোৰে ইয়াতে এইবিলাক প্ৰেক্টিচ কৰি আছে দেখিছেনে বহুদিনৰ মূৰত আমাৰ কালুগাঁও ফিল্ডখন দেখাইছোঁ আৰু সকলোৱে ইয়াতে দৌৰে খোজকাঢ়ে যিহেতু ফিল্ডখন বহুত ডাঙৰ আৰু বহুত ডাঙৰ এলেকা কালুকা আমাৰ এইডোখৰতে কালুকাওঁতে আছে ফিল্ড ডাঙৰ ফিল্ড আৰু ওচৰে পাঁজৰে এনেকুৱা ডাঙৰ ফিল্ড নাই কাৰণে ইয়ালৈকে সকলোখিনি মানুহ আহে আৰু ইয়াতে আৰু বাঁহপাত দেখিছে বতাহ দিলে একদম বাঁহ পৰি একদম ভৰ্তি হৈ যায়ে সাৰিলোঁ দেখিছেনে ধুনীয়াকৈ গোটেই ৰাস্তাটো এনেকৈ সাৰি দিলোঁ আৰু পকা কাম কৰোঁতে বালিবোৰ আনি ইয়াতে পেলাইছিলে তাৰপৰা এতিয়া কাম প্ৰায় শেষ হৈছে সেইকাৰণে এতিয়াতো বৰষুণৰ বৰষুণৰ দিন আহিছে বৰষুণ দিলে আকৌ এই কেঁচা ডাচবোৰ উটি যাবগৈ তাৰ কাৰণে মই বস্তাত ভৰাই থৈছোঁ কেঁচা ডাচ এনেকৈ ভৰাই থৈছোঁ আৰু মিষ্টাৰে মুখবোৰ বান্ধি পেলাই ঘৰত লৈ যাব আৰু পথাৰতে এনেকৈ বান্ধি থৈ দিছোঁ আৰু এইফালে হালধি যে খানিছিলোঁ গোটেইখিনি হালধি সানাৰ ফলত চাওক গোটেইখিনি একে চহুৱালেকীয়া হৈ গ'ল আৰু নেমু গছকেইজোপা ধুনীয়াকৈ চাফা কৰি দিছোঁ এতিয়া ফুল ফুলিছে নেমু ৰাতিপুৱা কামখিনি শেষ হ'ল কৰি দেখিছে পুখুৰীত পানী একেবাৰে শুকাই গৈছে বহুত কষ্ট হৈছে পানী ফিল্টাৰ কৰি পেলাই কাপোৰ ধুব লগা হৈছে আৰু পানীবোৰ আমাৰ শিৱসাগৰত যিহেতু আইৰণ সেইকাৰণে পানীখিনি ফিল্টাৰ কৰিব লগ ল'ব লগা হ'ল আৰু কাপোৰ কানি ধুই আজৰি হ'লোঁ এতিয়া আহিছোঁ ইয়াত যে হালধি সানিছিলোঁ তাৰে জাবৰবোৰ ইয়াত গোটাই থৈছিলোঁ এতিয়া এই জাবৰখিনি জ্বলাই দিওঁ আৰু আমাৰ ইয়াত মানে বৰষুণ পৰি আছে কিন কিনকৈ আপোনালোকৰ পিনে পৰিছে নেকি কমেণ্ট কৰি জনাব এতিয়া সময় হৈছে চাৰে দহটা চাৰে দহটাৰ পৰাই পূৰা বৰষুণ দিয়া আৰম্ভ কৰিছে আৰু আৰু বতৰটো ডাৱৰীয়া কৰিছে ঠাণ্ডাও হৈ আছে আপোনালোকৰ বতৰ আপোনালোকৰ মানে বতৰ কেনেকুৱা বাৰু কমেণ্ট কৰি জনাবচোন দেই আৰু কুকুৰাই নহ'লে এই জাবৰবোৰ হুঁচৰি পেলাই সেই গতিকে জ্বলাই দিলে অলপ চাই হৈ গ'লে তেতিয়া হুঁচৰিবলৈ সুবিধা নহ'ব আৰু এইফালে জুই লগাই দিছোঁ বাৰীঘৰবোৰ চাফা হৈ থাকিলে বহুত ভাল লাগে ন আপোনালোকক কেনেকুৱা লাগে বাৰু বাৰীঘৰ চাফা হৈ থাকিলে এতিয়া সময় হৈছে চাৰিটা বিছ ইফাৰ বনাবৰ কাৰণে পাকঘৰলৈ সোমাব আহিছোঁ আপোনালোকক দেখাওক যিহেতু ঘৰত কাম লাগি আছে বস্তুবোৰ এনেকৈয়ে থৈ দিছোঁ পিছত সামৰি মাৰোঁ আৰু ইফতাৰত চাহৰ লগত খাবৰ কাৰণে বনাইছোঁ এয়া চাকনিত দিয়া ভাপত দিয়া পিঠা আৰু এইফালে আলু বইল কৰি থৈছোঁ কিবা এটা আইটেম বনাম আৰু ভাবি আছোঁ কি বনাওঁ আৰু এইফালে বনালোঁ মানে ক্ষীৰ বনোৱা ৰেচিপিটো আপোনালোকক নেদেখুৱা নোৱাৰোঁ দেখিছে ক্ষীৰ বনাই হৈ বনাওঁ বহুত দীঘল হৈ যায় ন এইফালে বনালোঁ পকৰী মচুৰ দাইলৰ পকৰী হয় আৰু এয়া ৰুটি বনালোঁ এতিয়া ৰঙা চাহ বনাবলৈ আছে ৰঙা চাহ বনাওঁ আৰু এইফালে জুই চৌকাত জুই ধৰি দিছোঁ গৰম পানীৰ কাৰণে গৰম পানী খাবলৈ চাহ বনাবৰ কাৰণেও সুবিধা হয় চৌকাত যি গৰম পানীখিনি থাকিলে গেছটো কম লাগে আৰু আৰু বতৰটো একদম ডাৱৰীয়া হৈ আছে দেখিছেনে একদম ডাৱৰীয়া আৰু বৰষুণ পৰি আছে আৰু খুব ঠাণ্ডা শিৱসাগৰত মোৰ দিয়া পিঠা বনাবৰ কাৰণে মই লৈছোঁ ইয়াত পিঠাগুড়ি আৰু এ চাউলৰ পিঠাগুড়ি গুড় নাৰিকল চেনি চব মিক্স কৰি লৈছোঁ পানী খাটি লৈ আৰু ইয়াতে বেছি মিনিট পাঁচ মিনিটতে মানে এটা পিঠা হৈ যায় কেতিয়াবা পানীখিনি বেছি উতলি থাকিলে দুই মিনিটতে হৈ যায় দেখিছে নহয় চাকনিত আপোনালোকে কোনে কোনে বাৰু এই পিঠাটো খাই ভাল পায় মই মিষ্টাৰে কিন্তু বহুত ভাল পায় সেইকাৰণে বনাইছোঁ ইফতাৰত মানে চাহ খাই যে চাহৰ লগত খাব কাৰণে এতিয়া আপোনালোক দেখাই আছে নৰম হৈ আছে ইফটাৰ বনোৱা হৈ গ'ল এতিয়া প্লেটত বাঢ়ি লৈছোঁ এনেকৈ দেখিছে বুট বইল বইল বুট ভাজি কাবুলিবুট এইফালে ৰাজমাহ আলু গ্ৰেভি কণী আঙুৰ ৰসগোল্লা আপেল আৰু চাহৰ লগত খাবৰ কাৰণে ভাপত দিয়া পিঠা আৰু ইয়াৰ ৰুটি আৰু লগত লৈছোঁ এয়া ক্ষীৰ আৰু হ'ল ইয়াক মচুৰ দাইলৰ পকৰী আজি ইফতাৰত এইখিনিয়ে বনাইছোঁ আৰু এইফালে মিষ্টাৰ কাৰণেও বাঢ়ি লৈছোঁ দেখিছনে মিষ্টাৰে মানে কেঁচা বুট খায় সেইকাৰণে তেওঁক কেঁচা বুট দিছোঁ এতিয়া এয়া পানী উলিয়াই লৈছোঁ আৰু এতিয়া সময় হৈছে চাৰে পাঁচটা পাঁচ পাঁচটা বিছ হৈছে পাঁচটা চৌবিছত মানে আজি ইফতাৰ আছে তলতে আমি এনেদৰে বহি লৈছোঁ কাৰণ ঘৰত কাম কৰি আছে ডাইনিঙত বহি খাবলৈ মানে সুবিধা হোৱা নাই সেই গতিকে তলতে পাৰি লৈছোঁ আৰু এনেকৈ তলত বহি ইফতাৰ খালে খাবলৈও ভাল লাগে আপোনালোকে কোনে কোনে বাৰু তলত বহি ইফতাৰ খাই কমেণ্ট কৰি জনাব দেই ইটা ইফতাৰৰ বাচন আগত লৈ দুৱাৰ দৈত কৰি আছে আৰু মিষ্টাৰ অহা নাই আহিব যিহেতু সন্ধিয়া সময় গৰু আছে আমাৰ গৰু বান্ধিব গৈছে গৰু বান্ধি আহি বহিব আৰু শাহুমা নাই বহুত বেয়াও লাগিছে সদায় একেলগে যিহেতুকে ইফতাৰ কৰোঁ মাহীহঁতৰ ঘৰলৈ গ'ল ফুৰিবৰ কাৰণে তাৰ আগত লৈ পেলাই দুৱাৰ পৰি থাকিব লাগে আৰু সকলোৱে আমালৈ দোৱা কৰিবনে আমি সকলোলৈ দোৱা কৰিছোঁ সকলোৱে যাতে ৰমজান মাহটো ভালে কুশলে যায় ভাল হয় সকলোৰে আৰু ৰোজা ৰাখিছোঁ যদিও ইমান মানে বেয়া লগা নাই কাম কৰি থকা হৈছে দিনৰ ব্যস্ততা ব্যস্ত মাজতে পাৰ কৰি দিলোঁ গোটেই দিনটো আৰু বতৰটো যিহেতু ঠাণ্ডা ইমান মানে বেয়া লগা নাই গাবোৰ আৰু আৰু এনেকৈ আৰু চলি আছোঁ ৰমজান মাহ আজি ন নটা ৰজা কমপ্লিট হৈ গ'ল আৰু এতিয়া এইফালে মিষ্টাৰ ৰৈ আছে ইফতাৰ কৰিবৰ কাৰণে বহিব লাগে একো ইফতা কৰা সময়ত টুপিটো পিন্ধি ল'ব লাগে

সেইফালে ৰিহা এটা শুই আছিলে গাইজ ইফতাৰ কৰি নামাজ পঢ়িলোঁ পঢ়ি মেলি লৈ কাঁহী বাচনবোৰ ধুলোঁ ইফতাৰ হোৱাৰ পাছত বহুত কাঁহী বাচন ওলায় কাঁহী বাচনবোৰ ধুই আজুৰি হৈ এতিয়া অলপ আৰাম কৰিম ভ্লগটো ইয়াতে সামৰণি মাৰিছোঁ যদি আপোনাৰ এই ভ্লগটো চাই ভাল লাগিছে তেন্তে ফেমিলি এণ্ড ফ্ৰেণ্ডলৈ শ্বেয়াৰ কৰি দিব আৰু যিসকল নতুন ভিউাৰ্ছ মোৰ চেনেলত পোন প্ৰথমবাৰৰ পৰা আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব আজিলৈ আহোঁ সদায় ভাবি আছোঁ বাই বাই